নেইলছবিলাক কেনেকৈনো ক্লিন ৰাখোঁ আজি দেখাম দেই। ঘৰতে কেনেকৈনো নেইলছ মানে ক্লিন ৰাখিব পাৰি মই আপোনালোকক দেখাম। এইবিলাক এই নখটোৰ ছাইডত যিবিলাক ময়লা থাকে ন, সেইবোৰ বালি সোমাই যায়, সেইবোৰ চফা কৰিব লাগে। আৰু এইডালে পইণ্টিটোডালে মই এতিয়া এইখিনি চফা কৰি ল'ম। মই অলৰেডি অলপ কৰিছিলোঁ, তাৰপিছত মই ভাবিলোঁ বোলো আপোনালোককো শ্ব' কৰোঁ, যাতে আপোনালোকেও ধুনীয়াকৈ ৰাখিব পাৰে। তেতিয়াহে নখটো মানে ধুনীয়া এটা শ্বেপ দিব পাৰিব আৰু নেইলছ জল্দি দীঘল হ'ব। নহ'বা টাইম লাগে, কাৰণ এইবিলাক যেতিয়া লেতেৰা হৈ থাকে ন, তেতিয়া এই বস্তুৰ গ্ৰ'থ ইমান জল্দি নহয় মানে। তাৰপিছত আপোনালোকে নেইল কাটাৰে এটা ধুনীয়া শ্বেপ দিব পাৰে। মই এইটো শ্বেপ দি থৈছোঁ, মই এইটো শ্বেপ ভাল পাওঁ, চ' এই শ্বেপটো দি থৈছোঁ। মোৰ ৰাইট ছাইডৰ যিটো টোনেইলছ হয়, সেইটো মই ধুনীয়াকৈ এইটো ক্লিন কৰি লৈছোঁ। দেখিছে যিবোৰ ময়লা আছে মই সেইবোৰ অলৰেডি চফা কৰিলোঁ, এইটো যাতে গ্ৰ'থ হ'বলৈ। এইটো খালি ৰাউণ্ড হৈ আছে কাৰণ মোৰ এইটো ভাগি গৈছিলে, চ' এইটো মই আকৌ গ্ৰ'থ কৰি আপোনালোকক দেখাম পিছত হা। এইটো আগতকৈ গ্ৰ'থ হৈছে বাৰু, এয়া চাওক। এটা কথা ক'বলৈ থাকি গ'ল মোৰ, এই নেইলছটোৰ যিটো এইটো ছাইডটো, এইটো হৈছে মোৰ নেইলছ, আৰু ইয়াৰ যিখিনি ছাইডৰ হয় এইবোৰ হোৱাইট কালাৰ, এইবোৰ দেখিছেনে ওলাইছে, এইখিনি মই অলৰেডি অলপ চফা কৰিছিলোঁ। তাৰপিছত মনত পৰিলে এইটো মই নকলোৱেই। তাৰপিছত এইটো দেখিছে, এইখিনিও চফা কৰি দিব যাতে আপোনালোকৰ নেইলছটো গ্ৰ'থ ভালকৈ হয়। মই দুইটা নেইলছৰে এই বগাখিনি উলিয়াই ল'লোঁ। এইটো এতিয়া